আজি মই ইমান বিউটিফুল হৈছো মানে কি কম আৰু এটা ফটোৰ কাৰণে কিমান কষ্ট সাউণ্ড কোৱালিটি দাম আমি আৰু আহা লগে লগে ইটিং দিছে ৰ মানে বিন্দাস খুৰ আৰু কিন্তু গেন্দ্ৰা বা কোত এতিয়া ঐ গেন্দ্ৰা হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক মাই ইউটিউব চেনেল ৱাটছ এগেন সৰু ডাঙৰ ল'ৰা ছোৱালী পুৰুষ আৰু মহিলাকম যে সকলোকে স্বাগতম জানিছোঁ মোৰ ইউটিউব চেনেললৈ আৰু এতিয়া মই ঘৰৰ পৰা ওলাইছোঁ আৰু আজি জানুৱাৰী 7 তাৰিখ আজি মানে মোৰ প্ৰথমটো পিকনিক হ'ব আৰু পিকনিক মানে ভাত খুৱাই না নুখুৱাই নাজানো বা পিকনিক বুলি মানে মোক নিমন্ত্ৰণহে কৰিছে ত' ক'ব নোৱাৰোঁ বাকী যেন হওক এতিয়া মই ঘৰৰ পৰা ওলাইছোঁ আৰু মই যাম আইথান মেলাৰ ৰাস্তাৰে মানে মানে এই বছৰৰ মানে একদিন পিছুৱাই মানে কিবা পূজাটো আৰম্ভ কৰিছে আৰু ত' আজি 7 তাৰিখ ত' 7 জানুৱাৰীৰ পৰাহে আৰম্ভ কৰিছে ত' এতিয়া মই যাওঁ আইথান পূজা আৰু এয়া হৈছে আইথান মেলা আৰম্ভ হৈছে আজিৰ পৰা থুলমূলকে মই যাম মানে আজি মোৰ লগত যাব এজন ধুনীয়া চালিয়া ছোৱালী সেই ছোৱালীটো যেতিয়া হাঁহি মাৰে তেতিয়া মানে 15-16 জনমান ল'ৰা এনেই বাগৰি নপৰে অলপমান বেছি পৰে মানে কোন হয় চাওঁচোন ফোন কৰোঁ ৰ ক'ত আছা তুমি ক'ত আছা ওলাইছিলো তুমি ৰাতিপুৱাই কিন্তু যোনজনী ছোৱালীৰ কথা কৈছিলো সেই ছোৱালীজনী মানে বেলেগ কামৰ কাৰণে মোক মাতি দিছে এতিয়া তাত বা যাই পাওঁ নাপাওঁ ক'ব নোৱাৰোঁ এতিয়া মানে দেখাই আছো ৰ মই আহি কিনে কি কাম কৰিছো এইগিলা চা আৰু কেমেৰা অন কৰাৰ লগে লগে নিজে বেলুন লগাই দেখাই আছে আৰু কিন্তু একচুৱেলি সঁচা কথাটো যদি ক'ব যাওঁ একদম ময়ে কৰিছো ফাৰ্ষ্ট টু লাষ্ট পাপা লগে লগে খাব আৰম্ভ হয় ৰয়া বৰ্তমান চাহ খাব দিছি আৰু ফাইনেল সাজা হৈ গৈছে আমাৰ এইফালে চাপ মজাকে চাউণ্ড কোৱালিটি দাম আমি আৰু ধুনীয়াকে যদি আপোনালোকৰ ক'ৰবাত সাজাব লগা থাকে তেতিয়াহ'লে মোক জনাই দিব ঠিক আছে ইয়ো কৰে ময়ো কৰো কিন্তু এক্সট্ৰা এক্সট্ৰাকে কৰো আজি কিবা কাৰণত মানে মিলি গৈছে তো ই যদি 150 টকাত কৰি দিয়ে মই ৰকমটা কৰি দিম ই যদি 150 টকাত কৰে মই 100 টকাত কৰি দিম মানে 50 টকা ডিস্কাউণ্ট তো আপোনালোকে যোগাযোগ কৰিব আৰু এই পিনে একদম দৰ্শকেইটা কেক খাবৰ কাৰণে ৰখি আছে আৰু বৰ্তমান আহি গৈছে একদম চালিয়া ৰাস্তাত আৰু এই ৰাস্তাটোৰ কাৰণে ভাল লাগে চাইডে চাইডে শাল গছ আছে আৰু এইফালে চাওক অ' বহুত টাইম ৱেষ্ট কৰিলোঁ ইয়াৰ পৰা তাত তাৰ পৰা ইয়াত কিবা নকৰোঁ ডাইৰেক্ট বৰ্তমান আমি আহি পালোঁ উৰ্পদ বিল মানে লোকেশ্যনটো উৰ্পদ বিল বুলি কৈছিল কিন্তু উৰ্পদ বিল আহি পোৱাৰ পিছত মানে আমি ঠাইটো দেখা নাপাওঁ আৰু মানে ঠাইটো দেখা পাইছোঁ কিন্তু তাহাঁতে ক'ত আছে সেইটো দেখা নাপাওঁ আৰু মানে গম নাপাওঁ আৰু তাহাঁতে কিবা গেন্দ্ৰা না কিবা ঠাইৰ নাম কৈছিল কিন্তু গেন্দ্ৰা বা ক'ত এতিয়া ঐ গেন্দ্ৰা বোলে চাওক না এইগিলা চাওক বাকী ক'ত মানে ইয়াক এনেই উঠাই অনা হয় একোৱেই নাজানে আৰু খালি পিছত উঠি আহিছে বাকী নাই মই যদি সিফালে যাওঁ ক'লে অঁ সিফালে চাই সিফালে চাই মই যদি সিফালে যাওঁ ক'লে অঁ সিফালে চাই সিফালে চাই নেগেলে কি কৰিবি দে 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 ঠিক নাই ইয়ালৈ এতিয়া আহি পালোঁ মানে মেইন প্লেচত উৰ্পদ বিলত আৰু ইমান ঠিক আছে থেংক ইউ থেংক ইউ থেংক ইউ আৰু একতা কমলা আনাতে ইমান ভাষণ দিবা নালাগে ইমান কেইটা মানে মানুহ হ'ব বুলি মই ভাবা নাছিলোঁ মানে ইফালেও কাণ বাজে ইফালেও কাণ বাজে মানে কাণ চান বেঙা লাগি গৈছে আৰু বেছি কথা নকওঁ মানে কপিৰাইট লাগি যাব ত' ঠিক আছে ইয়াত আহিছোঁ যদি যিখিনি পাৰোঁ আপোনালোকক দেখাই দিম আৰু বৰ্তমান অলপমান ছাইডত আহিলোঁ তাৰমানে তাতে বহুত গান বাজনা তামাম চলি আছে সেইটো কাৰণে অলপমান ছাইডত আহিলোঁ ছাইডত অহা নাই আচলতে ছাইডত আনছে এইকেইটা ছোৱালীকেইটা আনছে তো অলপমান ছাইডত আহি কিনে অলপ মানে ধুনীয়াকৈ মানে এইখিনি দুটামান ফটো উঠাই দিওঁ মানে ফটো উঠো কৈ আছে আৰু তো দুটামান ফটো উঠাই দিওঁ তাৰপিছত আপোনালোককো ধুনীয়াকৈ নাজাৰা দেখাই দিওঁ এই পিছত আৰু কি এতিয়া চাই লওক এইফালে চাওক ধুনীয়া নাজাৰা কি খানা দানা কি কি হয় কি কি দেই সেইগিলা মই অলপমান দেখাই দিম আজি 2024ৰ এখন ব্লগত আপোনালোকক দেখাই আছোঁ যিখিনি পাৰোঁ আৰু মাথা চথা মাত চাত একোৱেই নোলায় আৰু ফুল এক্সাইটেড মানে সপোনতে ভবা নাছিলোঁ যে ইমানখিনি মানুহ হ'ব ইয়াত মানে আগতে আহি মানে এনে ঘূৰি যাওঁ কিন্তু এইখিনি মানুহ দেখা পোৱা নাছিলোঁ আৰু শুনা পোৱা হিচাপত মানে 1 জানুৱাৰী বোলে তামাম মানুহ আছিল আৰু ছোৱালীও ধুনীয়া ধুনীয়া হা চাত পূৰা দম দি আছে অঁ মই ফাৰ্ষ্ট ব্লগত কৈছিলোঁ যে তই হাঁহিলে মানে 15টাতো নহয় 20টামান ছোৱালী অঁ 20টামান ল'ৰা বাগৰি যায় নাহিবি বাগৰি যাব নহ'লে যদি আপোনালোকে কোনোবা ভাগ দিছে তেতিয়াহ'লে তলত কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবচোন ভাগ আছে নে নাই আমাৰ কেমেৰামেন কোন জনা নাই এইফালে কেমেৰা ফটোশ্বুট কৰি আছে ৱা হাতত দি আছিলে আৰু লোৱাৰ লগে লগে মানে ভাৱ ভংগীয়ে বেলেগ বদলি যায় আৰু কম আৰু আমাৰ আৰু কেমেৰা চেমেৰা নাই আৰু আছোঁ এনেকৈ এইফালে পষ্ট দি আছে এইজনী নহয় এইজনী
Ekita sob mane foto uthibar karone ready aru mane eta eta ke 35 jon man manu 35 jon man manu mane gote rasta jam kori dise are ikhole pil pili aise gote rasta jam ki bore khushi ko thik aise toy moi ke kon odim na tut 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 dia bujhe bole camera menor dukhor kahini belega uthate din jay ei hole sakna mane grill kono besto are ikhole photo post diyeche Wow, wow, wow. Kalau kameramen? Wow. Kalau ya kau. Foto episode kiman kosto thake? Ya teh udah jay. Kita foto karena kiman kosto. Hari hole besto. Hari hole ready. Hari ini kau pos di sini mana rugi kom? Aku biasa enggak dukan ini. Hari pertama ya teh dunia ta dukan besu sangkor. Dekha besi apa nolake? To ya buhi kene. Mau popcorn kaya silo. Sana order besu. Amin bang jolok ya, ingredient kayak pisah lagi ya. Apa namanya green screen lokasi itu telah kane lagi sih mur. Agak dom khaternak jala. Oi oi, kunda bikure. Egila fotografi kau lah he. Bek kunda, sen kunda, mona kunda tak kayak gimana pak? Bek hai ja. Ki bek lagi tuh. Hi hi color hi color. Oh, iya. Nai, kot. Iya, bos. Tadi emak bindas kurba di sini. Ah, halo, kalau kayak iklim di sini, mana bindas kurba dong? Bindas kurba su. Hari ini kali. Ah, halo, kalau kayak mana? Itu ya, duta yang kamu isi. Itu bisa foto marah, ada itu bisa kawa. Pertemuan foto marah, kayak jauh sih, kayak kusi jamat. Tapi bisa ditia, mana kawa kayak jauh sih. Ada foto marah, ada Allah bisa dua foto marah. Ada tadi bisa tahu, mana kawa? Atau kawa ini? Guys, this is kasabut. Iya, kasabut. Wait, jolok ya. So guys, আমি এতিয়া আছো উলপত বিল তো এতিয়া আমি ভাত খাবলৈ গৈ আছো মোৰ লগত আছে দেখাং ৰাতক তুই কাই আজি মই ইমান বিউটিফুল হৈছো মানে কি কম আৰু ফটো উঠি উঠি মানে মোৰ আজি অলপ মনটো ভাল নাই অ সৰি গাড়ী আহি আছে মানে হত মানুহ লাগিলো মত কৰো ৰানিলো মোৰ কেমেৰা তা ইমানে ভাল মানে বেয়া মানুহক বিউটিফুল কৰে আৰু ৱাইফাই লৈ তো কবাই নালাগে এৰে তো মানে মই কি কম আৰু ই মানে পিকনিক খাবলৈ আহা নাই মানে ছোৱালী খাবলৈ আহিছে তো কবা তোৰ কপাল চাই গম পাইছো মই তই কি কবা কৈছা আৰে হেই ফালে একদম মানে চালিয়া চালিয়া ছোৱালী কেইটা নাৱত উঠি আছে কাৰণ আমাৰ পইচা নাই আমি ভিখাৰী মানুহ ভাই চাব পাৰে আপোনালোকে ইয়াত কোনো ছোৱালী নাই মানে এনে কৈ আছে অ তে গৰু ছোৱালী নহয় হ'ব নেকি ৰাখো আৰু বাই বাই বৰ্তমান আহি পালো একদম মেইন পিকনিক প্লেছত মানে প্লেছত তেতিয়া দেখা পাইছিলো দেখাই দিছিলো আপোনালোক আৰু এতিয়া আহি পালো মানে এইখিনিতে বনাইছিল আৰু মানে সকলোতকৈ মোৰ ফেভৰেট মানে গাহৰি মাংস তুমি ভালেই পাও কিন্তু গাহৰি মাংসৰ তাৰ পিছতো দুটা ভাগ কৰছো মই মানে গাহৰি মাংস বনোৱা আৰু মানে গাহৰি মাংস পুৰা দিয়া তো গাহৰি মাংস পুৰা দিছে চালিয়াকে দেখাই আছো এইটো চক মানে এইটো আচলতে মোৰ একদম তামাম খাই ভাল পাও গান বলেছে পিছত কৈ আছো আপোনালোকে যে ভাত খাও আৰু মেন মোক জুনে মাতিছে ফুটবল দা তো আমাৰ গলপৰা ডিষ্ট্ৰিক্টৰ যে ফুটবল টিমৰ মানে হিয়ে মেনেজ কৰে আৰু ভাত খাই আছে বৰ্তমান এই দিনে দাদা হেপি নিউ ইয়াৰ হেপি নিউ ইয়াৰ আৰু দাদা মোৰ বৰ্তমান ভাত খাই আছে ধুনীয়াকৈ গাহৰি মাংস লগত এই দিনে সবে মানে ভাত চাত খাই আছে এতিয়া ময়ো ভাত খাম এতিয়া মই ভাত খাওঁ তো ভাত চাত খাই দিয়ে আপোনালোকক মানে জেগা চাই থাকক আৰু বৰ্তমান দিছে আমাক গাহৰি মাংস আৰু গাহৰি বিপদে না ইমান কিয় হাল্লা বাপরে আর আমাক দুই বিশ মান দিনা তেল তেল দি গজব বেজতি বর্তমান এতিয়া মানে ভাত চাত খাওয়া শেষ হল ভাত চাত খাওয়ার পিছত ভাত হজম করবা লাগে তো হজমের ট্যাবলেট তো হয়েছে এইগুলা
মানে আগতে তামাম খাই লৈছে এটা মানে হজম কৰি আছে আৰু মানে একদম ঘুরি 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 আর হেই ফাস্ট তাতে আর আহিব লাগা হৈ গেল ইফালে এতিয়াও লাগি আছে তেনেকাই মানে ধুনিয়াকে সজাইছো তো হিতৰ কাৰণে মানে তেতিয়া মানে আহিছিল আর ইতেও আহিছো কি কৈ আছো রে আহি একদম মোবাইল খসরা মোবাইল নহলে জীবন নাই মোবাইলেই মোর জীবন দে আর আর আমার আমার জীবনে নাই আর মোবাইলটো বাদেই দি তুমি যদি এখিনি আগৰ ভিডিওতে যদি সোৱা নাই তেতিয়া হলে চাবো তো ডেসক্রিপশনত মই লিংকটো দি দিম আজিৰ কাৰণে এখিনিতে টাটা বাই বাই টিল দেন গুড নাইট